মই আহিছো সকলো ক্রিকেট প্রেমী বন্ধুলৈ এটা সুখবর। আৰু আপোনালোক সকলো জ্ঞাত যে অহা 19 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব 2020 বৰ্ষৰ IPL মেচ। আৰু এই IPL মেচখন উপভোগ কৰিবলৈ সকলো ক্রিকেট প্রেমী অনুৰাগীসকল অতি আগ্ৰহেৰে বাট চাই আছে। আৰু এতিয়া কথাটো হ'ল যে 19 ছেপ্টেম্বৰৰ পৰা প্ৰথমখন IPL মেচ অৰ্থাৎ প্ৰথমখন খেল কাৰ লগত হ'ব, কোনখন ষ্টেডিয়ামতে অনুষ্ঠিত কৰা হ'ব, কোন সময়ত হ'ব, মানে আমি অসমৰ পৰা কিমান বজাত সেই ক্রিকেট খেলখন উপভোগ কৰিব পাৰিম, চাব পাৰিম, মোবাইলতে কেনেকৈ চাব পাৰিম লাইভ খেলখন, আৰু ইয়াৰ লগতে প্ৰত্যেকখন খেলৰ সময়সূচী টাইম টেবুল শ্বেডুল যিটো কোৱা হয় সেই টাইম টেবুল মানে খেলৰখন PDF ফাইল ওলাই আহিছে, আপোনালোকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপোনালোকে কেনেকৈ চাব, কেনেকৈ কি কৰিব। তো আহক ভিডিঅ'টো পলম নকৰাকৈ আৰম্ভ কৰোঁ। ফ্ৰেণ্ডসকল, আপোনালোকে ইয়াত দেখা পাইছে নিশ্চয় IPL 2020 ছিজন শ্বেডুল IPL T20.com, মানে এইখন হৈছে IPLৰ PDF ফাইল সময়সূচী টাইম এণ্ড টেবুল, মানে এইখনৰ জৰিয়তে আপোনালোকে চাব পাৰিব আজি কোনটো টীমৰ লগত খেল হ'ব, কোনটো দলৰ লগত কোনটো দলে খেলিব। আজি ধৰি লওক চেন্নাই আৰু মুম্বাইৰ লগত হ'ব, ঠিক তেনেকৈ আপুনি চাব পাৰিব অহাকালি কোনটো টীমৰ লগত খেল হ'ব, এইখন PDF ফাইলৰ জৰিয়তে আপুনি চাব পাৰিব। তো এতিয়া কথাটো হ'ল ফাৰ্ষ্ট মেচখন ক'ত হ'ব, কেনেকৈ হ'ব চাওক। দিয়া আছে ফাৰ্ষ্ট মেচ ছেটাৰডে, ইয়াত দিয়া আছে ফাৰ্ষ্ট মেচ 19 ছেপ্টেম্বৰ 7:30 বজাৰ পৰা আমি অসমৰ পৰা লাইভখন উপভোগ কৰিব পাৰিম অসমৰ ক্রিকেট প্ৰেমী অনুৰাগীসকলে। আৰু UAE মানে ডুবাইত খেলখন অনুষ্ঠিত কৰা হ'ব 6:00 বজাত, ঠিক আছে। আৰু আবু ধাবি ষ্টেডিয়ামত ফাৰ্ষ্ট মেচখন অনুষ্ঠিত কৰা হ'ব মুম্বাই ইণ্ডিয়ানছ ভাৰ্চেছ চেন্নাই ছুপাৰ কিংছৰ মাজত। এই দুয়োটা বিশেষ শক্তিশালী দলৰ মাজত খেলখন অনুষ্ঠিত কৰা হ'ব মুম্বাই ইণ্ডিয়ানছ ভাৰ্চেছ চেন্নাই ছুপাৰ কিং ফাৰ্ষ্ট মেচ। আৰু ছেকেণ্ড মেচখন হ'ব দিল্লী কেপিটেলছ ভাৰ্চেছ কিংছ ইলেভেন পাঞ্জাবৰ মাজত ডুবাই ষ্টেডিয়ামতে হ'ব, আৰু ফাৰ্ষ্ট মেচখন হৈছিল আবু ধাবি। এনেকৈ আপোনালোকে চাব পাৰিব এই PDF ফাইলখনৰ জৰিয়তে, মানে এইখন হৈছে এখন ক্ৰিকেট খেলৰ টাইম এণ্ড টেবুলৰ সময়সূচী, এনেকৈ আপোনালোকে চাব পাৰিব। আৰু আপোনালোকে হটষ্টাৰ জিঅ' টিভি এইবিলাকৰ জৰিয়তে আপোনালোকে খেল চাব পাৰিব। ষ্টাৰ স্পৰ্ট ইয়াত দিয়া আছে চাওক তলত ড্ৰিম ইলেভেন ষ্টাৰ স্পৰ্ট হটষ্টাৰ এনেকৈ দিয়া আছে ক'ত ক'ত আপোনালোকে খেলখন চাব পাৰিব, স্কোৱাৰো চাব পাৰিব পেটিএমৰ জৰিয়তে, আপোনালোকে য'ত মন যায় এনেকৈ আপোনালোকে খেলখন উপভোগ কৰিব পাৰিব। ফ্ৰেণ্ডছসকল, আপোনালোকে এই ভিডিঅ'টোৰ ডেচক্ৰিপশ্যন লিংকৰ পৰা এই PDF ফাইলখন IPLৰ যিখন টাইম টেবুল শ্বেডুল এইখন আপোনালোকে PDF ফাইল ডাউনলোড কৰিব পাৰিব, ঠিক আছে। আৰু যদি নতুনকৈ চেনেলত আহে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে এইবাৰ IPLৰ আপোনাৰ কোনজন ফেভাৰেট প্লেয়াৰ হয় আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।